কি পেলাই এটা আমি খোজকাঢ়ি খোজকাঢ়ি আহি আছো, দেখিছা না? এটা ঘৰলৈ খোজকাঢ়ি খোজকাঢ়ি গৈ আছো। কোন ভাগৰ লাগিছে নেকি? খানা খাবি না? খানা খাব লাগিব। এইটো ভাগৰ লাগিছে নেকি? কোনজন ভাই? এজন নেকি? ভাল না? ভাল ক'ৰ পৰা আহিলা এতিয়া? এতিয়া তিনিচুকীয়া। তিনিচুকীয়া? তো বন্ধুসকল, আমাৰ ভায়ে মানে কালি ভিডিঅ' চায়ে 5,000 টকা গুগল পে' কৰি দিছিলে। তো স্ক্ৰীনশ্বটো চাই লওক এইটো। তো আজি এতিয়া আহিছে এখন ফিগখন, মানে পচন্দ কৰিছে, পচন্দ কৰি মেলি ভিডিঅ' চাই পচন্দ কৰিছিলে। তো 5,000 টকা এটা এডভান্স দিলে। তো এতিয়া আহি চাই এতিয়া চাব কি হয় নাজানো, ভিডিঅ'টো চাই থাকিব আপোনালোকে। তো টেষ্ট ড্ৰাইভ লৈ চাবা না? না, চাহটো খাই ল'বা আগতে। প্ৰথম চাই ল'বা নেকি? চাহটো নোখোৱা? অঁ, লেপটো খুলি দিয়া যায় এইটো। তো চাহটো আজি বেলাজিতে খাম আমি। ভালকৈ চাই লোৱা হা শুনটো। অঁ, এটা চাবা ভিডিঅ'ত দেখাই থোৱা আছিলে। গাড়ীখন তেওঁলোকে টেষ্ট ড্ৰাইভ ল'লে, তাকে সেইজনে চলাই আহি আহি এতিয়া ৰখাইছেহি। সেইজন দেখিছে নহয়, সেইজন হৈ গ'লগৈ ভাই, মিষ্টাৰ ভাই, মিষ্টাৰ ভাই ফ্ৰম তিনিচুকীয়া। আৰু এইখন গাড়ী লৈ আহিছে তেওঁলোকে, এইখন এইখন কি যোদ্ধা, যোদ্ধাখন লৈ আহিছে। তাকে নাজানো কি হয় আৰু, চাই থাকিব আপোনালোকে। আমাৰ বালাজী হোটেলৰ পেৰা খাই কেনেকুৱা লাগিলে? ভাইৰ লগত আমাৰ তিনিজন আহিছে, এজন এজন দাদা আহিছে, এজন এজন আহিছে, হয় না? কেনেকুৱা পালে? ঠিকে পালে না? অঁ, বাকী গাড়ীখন যেনেকুৱা দিছে তেনেকুৱা পালে নেকি? তই বন্ধুসকল, গাড়ীখন ভায়ে চলাই মেলি চালে, পচন্দো কৰিলে, বাকী পে'মেণ্ট চেমেণ্ট হৈ গ'ল, অনলাইন পে'মেণ্ট কৰিলে। তো ফিগখন এইখন আমাৰ আজি চ'ল্ড আউট হৈ গ'ল। আজি ফিগখন চ'ল্ড আউট হ'ল। আজি কেতিয়া? 7 তাৰিখ নে? 7 জুন 2024 তাৰিখ আজি আমাৰ এইখন ফিগখন H23J6736 গাড়ীখন আমাৰ ভায়ে লৈছে, তিনিচুকীয়াৰ হয়। তো এই ভিডিঅ' চাই মোক পইচা অনলাইন দি দিছিলে। তো আজি আহি পেলাই ল'লে আৰু গাড়ীখন। তো এইখন চ'ল্ড আউট হৈ গ'ল গাড়ীখন, আকৌ মই দেখুৱাই দিছোঁ ভালকৈ। এইখন গাড়ীখন চ'ল্ড আউট হৈ গ'ল। তো যোনে ল'ম বুলি ভাবিছিলা বেয়া নাপাব, এনেকুৱা কম ৰেঞ্জত আকৌ মই বেলেগ গাড়ী আনিবলৈ চেষ্টা কৰিম। তো আজি এইখন আমাৰ হেৰি ফিগখন চ'ল্ড আউট হৈ গ'ল। তো কাষ্টমাৰ ফৰ্ম তিনিচুকীয়া হয়। তো ইয়াতে আমাৰ বালাজী হোটেলতে চাহ তাহ খোৱালোঁ। তো গাড়ীখন মানে ভালেই পাইছে, যেনেকৈ দেখিছে তেনেকুৱাই পাইছে। তো কেনেকুৱা পালা? ঠিকে আছে না? আপোনাৰ হাতত ঠিকে পাইছা? তো আজি পৰা তোমাৰ দায়িত্ব ভালকৈ চলাবা দেই, তিনিজনকে কৈছোঁ আৰু। মই তোমাক ইঞ্চুৰেঞ্চ ইঞ্চুৰেঞ্চটো দিলোঁ ফাৰ্ষ্ট পাৰ্টি, আজি চাবি দুটা দিলোঁ, আৰু পলিউশ্যনটো কৰাই দিম, আৰু ট্ৰান্সফাৰটো তোমাৰ 1 সপ্তাহ 10 দিনত ট্ৰান্সফাৰ হৈ যাব তোমালোকৰ নামত দেই। মই ভিডিঅ'ত কৈ দিছোঁ এইটো। তো এতিয়া ভালকৈ চলাবা আৰু হা, ভালকৈ যাবি দেই, হৈ যাবা হা, যাবা দেই, বাই বাই। তাকে আমি এতিয়া খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ ঘৰলৈ। তো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আৰু, বাই বাই। গাড়ীখন এখন দিলোঁ আৰু ডেলিভাৰী দেই, বেলেগ আনিবলৈ চেষ্টা কৰিম এনেকুৱা কম ৰেঞ্জত।